সকলো রাইজে মাতে মতা বিষয় দেখো তেওলোকে ফোন কই হাক দি দিয়ে যে দুখ লাগিছে অন্তরত দুখ লাগিছে বিবেকত দুখ লাগিছে বিবেকত আঘাত আনিছে তেওলোকে তো পত্র লেখা পত্র ভাল তেওঁ কিবা বিয়া খাবলৈ যোৱা দেখি এৰুৱাই থৈছো কিন্তু এইটো নিয়ম কোনো আমাৰ ৰাইজে মিটিঙো দিয়া নাই প্ৰচিডিঙো লিখা নাই তেওঁলোকে ঘৰে ঘৰে ফোন কৰি এখিনি আমাক শাস্তি দিছে শংকৰ সংঘয়ে হওক বা বামুনীয়া পন্থাৰে হওক কীৰ্তন পুথিখন ভাগৱত পুথিখন নাম ঘোষা ভাগ তেওঁ শংকৰ মাধৱৰ তেওঁলোকে অৰিহণা নাই নেকি তেওঁলোকৰ শংকৰ সংঘৰ মানুহ লোকসকলেওতো ভকত বৈষ্ণৱসকলেওতো সেই ভাগৱতখনেই পঢ়ে কীৰ্তনখনেই পঢ়ে বিয়া মাতিব যাওঁতে মোক কোনো এজনে মোৰ নিমন্ত্ৰণো নোলোৱাকৈ থকা নাই আৰু কোনো এজনে কোৱাও নাই তাৰমানে চবেই যাম বুলিয়ে কৈছে আৰু সেইমতে ভাবিছোঁ বিয়ালৈ আহিব তাৰপৰা তাৰ আগতে নাম এষাৰ পাতিছিলোঁ নামষাৰত কিন্তু মই মাতিছিলোঁ ৰাইজক ৰাইজক মাতোঁতে ৰাইজ নাহিলে নহা দেখি মই পিছৰ বিয়া নামষাৰ যেতিয়া পাতিছোঁ তেতিয়া নহা দেখি মই বিয়া নাম পাতোঁতে তেখেতলোকক মতা নাই তেওঁলোক নাহিলে যেতিয়া অকল বিয়া ৰিচেপশ্যনৰ কাৰণে মাতিছোঁ মই এতিয়া তেখেতলোকে ৰিচেপশ্যনতো নগ'ল নগ'ল কোনো গাঁৱৰ মানুহক কোনো এজনকো যাব নিদিলে নামঘৰীয়া মানুহজনে কৈছে বোলে মই মানে গগৈৰ ঘৰত গগৈ যে থানেশ্বৰ গগৈ হয় তেখেতৰ বিয়াখন খাবলৈ যোৱাৰ কাৰণে মই ক'লোঁ যে মই তেখেতলোকক এৰিব নোৱাৰোঁ কাৰণে বিয়াখন খাবলৈ গৈছোঁ ৰিচিপশ্যন তেতিয়া মোক কৈছে বোলে তেখেতৰ যদি ৰিচিপশ্যন খাব তাক তেখেতক এৰিব নোৱাৰে তেতিয়াহ'লে তেখেতৰ লগতে থাকিলেই হ'ল বুলি কৈ দিছে বিবেকত দুখ লাগিছে বিবেকত আঘাত আনিছে তেওঁলোকেতো পত্ৰ লেখা পত্ৰ ভাল তেওঁলোকে ওলাওঁতে সোমাওঁতে যাক দেখি পায় তেওঁলোককে যদি এনেকুৱা পত্ৰ ব্যৱহাৰ কৰি পেলায় অসা